বাপরে বাপ, জুবিনদার গান গাওয়া এমন সহজ নহয়। বাপরে বাপ, ইমান টান গান গল ভাঙি যাবা যে মোৰ। কি ভাই, আজিতো একদম জুবিনদাৰে গান ফালি আছা। কি হল, ফেমিলিৰ লগত আৰু মিলন হল নেকি তোৰ? বাপরে বাপ, মাকা নাকা চাকা কৰ পৰা উল্লি তই? কাইছো মই পেলটি দেখো কৰ পৰা উল্লি? দা বহ, মই একলা বহিছো। বৌৰা ভাই, তোৰ লগত বহুত দিন একেলগে বহা নাই। দেখাৰ পেছ কচোন, তোৰ ফেমিলিৰ লগত আৰু কেনেকে লিংকটো লাগিল কচোন মোক অলপ শুনো তোৰ কথা ভাই। অৱশ্যে তোক ক, মই তোক বন্ধু বুলি ভাবো ভাল শুনবা পাৰা তই। তাৰমানে কি জানা, সিনাই মোক তাই নিজে ফোন করছি, ফোন করে কেনে মাতছি, আমি কাজিয়া লাগা জায়গালৈকে মাতছি। মাতি তাই মোক কি করছি, চুরি কবা দিছি। চুরি কৰি কেনে তাৰপিছত ধৰি মোক তাৰমানে চুরি কৰি কেনে তাই আৰু ৰিলেশ্যনশ্বিপত আহিবা খুজিছি। তাৰপৰা মই ভাই যেমান যি হওক আপা চলি ভাই, তাইক আৰু মাফ কৰি দিলোঁ আৰু দি কিনে আৰু ৰিলেশ্যনশ্বিপত আহিলোঁ। বেয়াও লাগে, কান্দছি, মোৰ কান্দত পৰি পৰি কান্দছি, বেয়া লাগে। আচ্ছা, তই আপিটো কোৱাৰ কাৰণে, কান্দি কান্দি কোৱাৰ কাৰণে তই তাইক একচেপ্ট কৰি ল'লি। কিন্তু তই যে কান্দি কান্দি তাইক কৈছিলি, তাই তোক একচেপ্ট কৰিছি। তাইতো তোক কন্দে কেনে থলাক, তইতো কান্দি থাকিলি দুদিন এটি, তোৰ খবৰ লৈছিল ল নাই? তই আপা চলিৰ কাৰণে তই পট কৰি এটা কান্দান ল'ব ল'বলৈ তই পতি গেলি। দেখছা, হ'ল মই এটা কথাই কওঁ আপিগিলাক আপা চলিৰ কথা বুজি পাব লাগে অলপ, গম পাইছা? আপা চলিৰ এখন অন্তত থাকে, সেই বোলে আপা চলিক ইনকে জিংকে টিংকে দুখ দিবা নালাগে। এতিয়া তোৰ ক্ষেত্ৰতে কওঁ গেৰপেচ, তই কিমান দুখ পাইছিলি তোক ক, কিমান কি কৈছি, কোৱাৰ পিছতো তই নামান কথাতে তই পতি গেলি, পতি যাই তাক মাফ কৰি দিলি। কিন্তু আপি চলিয়ে তাৰ নপতে, আপি চলিয়ে তাক বহুত কিবা কাৰণে কৰিব লাগিব, তাৰপিছতে মানিব পাৰিলে পাহৰি যাব আপি চলিয়ে। এনেকুৱা কথা নহয়, আপিগিলাক মই চবকে কওঁ, সেই আপাগিলাক নকওঁ, অলপ চলপ দুখ হ'লে মাফ কৰি দিব লাগে, গম পাইছা? হয় দে ভাই, আমাৰ আপা চলিগিলা পট কৰি আমি অলপ পাহৰি যাওঁ, ধৰি নেথকো, মাফ কৰি দিওঁ। কিন্তু আপিগিলাই এটা কথাতে ধৰি থাকে, ধৰি একালে পালে ৰিলেশ্যনটো, ইমান দিনৰ ৰিলেশ্যন খতম কৰি দিব খুজিছে। দে আৰু যি হৈছে দে, আৰু যেবাৰ যে নহওক আমি জুবিনদাৰ ভক্ত, আমি তাৰ মাফ কৰি দিবই লাগিব। সেনেকুৱা জয় জুবিনদা। যো গৰপে যাওঁ, বহুত দেৰি হ'ল, ঘৰকৈ যাওঁ। যাওঁ